নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 31 ডিচেম্বৰৰ দিনটিত ভুলতো নকৰিব এই কাম। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, সকলোৱে কামনা কৰে যে নতুন বৰ্ষটিয়ে যেন আমাৰ জীৱনলৈ নতুন কিছু লৈ আনক, সুখ শান্তিৰ বতৰা কঢ়িয়াই আনক, আৰু এইটো প্ৰত্যেকেই কামনা কৰে। সেয়েহে বন্ধু বান্ধৱীসকল, আজি কথা পাতিম নতুন বছৰটিত যদি আপোনাৰ লগত সুখ শান্তি আৰু সমৃদ্ধি লগত থকাটো বিচাৰে তেন্তে অকল নতুন বছৰৰ প্ৰথম দিনটিতেই নহয়, নতুন বছৰৰ আগৰ দিনটিত অৰ্থাৎ 31 ডিচেম্বৰৰ দিনা আপুনি এনে কিছু কামৰ পৰা অৱশ্যেই বিৰত থাকিব। কাৰণ কথাতেই কোৱা হয় যে যাৰ শেষ ভাল তাৰ সকলো ভাল। গতিকে বছৰৰ অন্তিম দিনটো অন্ততঃ ভালভাৱে পাৰ কৰক, দেখিব আগন্তুক বৰ্ষৰ দিনবোৰ আপোনাৰ ভালভাৱে পাৰ হৈছে। সেয়েহে আজি জানো আহক এই 31 ডিচেম্বৰৰ দিনা আপুনি কি কাম কৰিব আৰু কি কাম নকৰিব। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে বছৰৰ অন্তিম দিনটিত অৱশ্যেই ঈশ্বৰৰ উপাসনা কৰক। নিজৰ ইষ্ট দেৱতাৰ ওচৰত প্ৰদীপ জ্বলাই তেওঁৰ ওচৰত আপোনাৰ সকলো মনৰ কামনা জনাওক, আৰু নতুন বৰ্ষটিয়ে যেন আপোনাৰ জীৱনলৈ সুখ শান্তিৰ লগতে সমৃদ্ধিৰ বতৰা কঢ়িয়াই আনে তাৰে তেওঁৰ ওচৰত প্ৰাৰ্থনা জনাওক। লগতে বছৰৰ এই অন্তিম দিনটিত সম্পূৰ্ণ ইতিবাচক আৰু আনন্দভাৱেৰে কটাবলৈ চেষ্টা কৰিব। এই দিনটিত চেষ্টা কৰিব নতুন বৰ্ষটিক স্বাগতম জনোৱাৰ বাবে নতুন বস্ত্ৰ পৰিধান কৰিবলৈ। এই দিনটিত ভুলতো কলা কাপোৰ পৰিধান নকৰিব। এই দিনটিত যিমান পাৰে কাজিয়া বিবাদ আদিৰ পৰা দূৰৈত থকা চেষ্টা কৰিব। যদি আপুনি পাৰে তেন্তে এই অন্তিম দিনটোত আপুনি দুখীয়া অসহায় লোকক পুৰণা কাপোৰ আৰু খোৱা বস্তু দান কৰিব। লগতে এই দিনটিত ঘৰখন অকলশৰীয়াকৈ ৰাখি অলৈ তলৈ নাযাব। এই দিনটিত চেষ্টা কৰিব সম্পূৰ্ণ নিৰামিষ আহাৰ গ্ৰহণ কৰিবলৈ। লগতে এই দিনটিত চেষ্টা কৰিব যাতে আনৰ পৰা ধাৰ লোৱা নহয় আৰু আনক ধাৰ দিয়া নহয়। লগতে এই দিনটিত আপোনাৰ ঘৰখন সম্পূৰ্ণ চাফ চিকুণ কৰি ৰখাৰ চেষ্টা কৰিব। সেয়েহে বন্ধু বান্ধৱীসকল, শেষত সকলোলৈকে ইংৰাজী নতুন বৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেপী নিউ ইয়েৰ। শেষত সকলোলৈকে ধন্যবাদ।